নমস্কাৰ নিউ সন্ধানী সকল আপোনালোক কেনে আছে আশা কৰো আপোনালোক ভালে আছে মই পুনৰবাৰ আপোনালোকৰ বাবে গাঁও প্ৰধানৰ পোষ্টৰ এটা এডভাৰ্টাইজমেণ্ট লৈ আহিছোঁ মই যোৱাকালিও আপোনালোকৰ বাবে এটা এড প্ৰকাশ কৰিছিলোঁ ভিডিঅ' দিয়া এতিয়ালৈকে যদি আপোনালোকে চোৱা নাই চাই ল'ব এশ এটা পোষ্ট ওলাইছে গাঁও প্ৰধানৰ গতিকে আজি মই যিটো এডভাৰ্টাইজ আপোনালোকৰ আগত কওঁ সেইটো গাঁও প্ৰধানৰ এই পোষ্ট হ'ব পঞ্চল্লিছটা পোষ্ট ওলাইছে যথেষ্টখিনি পোষ্ট ওলাইছে আপোনালোকে গাঁও প্ৰধানৰ পোষ্টৰ বিষয়ে অলৰেডি জানেই চাগে গতিকে এজৰ ক্ষেত্ৰত ইয়াতে ত্ৰিছ বছৰৰ পৰা আৰম্ভ কৰি 65 ইয়াৰ 65 বছৰলৈকে সময়সীমা দিছে লাষ্ট ডেট হৈছে 31 তাৰিখ জুলাই মাহৰ 31 তাৰিখলৈকে ইয়াৰ লাষ্ট ডেট আছে নেশ্যনেলিটি আপোনালোকে ইণ্ডিয়ান হ'ব লাগিব বুলি কৈছে এডুকেশ্যন কোৱালিফিকেশ্যন আপোনালোকে HSLC পাছ কৰা হ'ব লাগিব বুলি কৈছে আপোনালোকে গোটেই ছেল্ফ এটাচ কৰি ডকুমেণ্টবিলাক দিব লাগিব যেতিয়া এপ্লাই কৰিব থ্ৰী ৰিচেণ্ট পাছপৰ্ট চাইজ ফটোগ্ৰাফ দিব লাগিব আপোনালোকে এপ্লাই কৰোঁতে অফলাইন এপ্লাই কৰিব লাগিব আপোনালোকে ইনকমপ্লিট হ'লে ৰিজেক্ট কৰিব বুলি কৈছে এপইণ্টমেণ্ট উইল বি মেড আফটাৰ নেচেচেৰী পুলিচ ভেৰিফিকেশ্যন বুলি কৈছে পুলিচ ভেৰিফিকেশ্যন হ'ব বুলি কৈছে গতিকে আপোনালোকে এপ্লাই কৰিব বিচাৰিলে তেওঁলোকৰ এড্ৰেছ দি দিছে সেই এড্ৰেছত আপোনালোকে এপ্লাই কৰিব লাগিব বুলি কৈছে এনভেলপৰ ওপৰত লিখিব লাগিব দ্য ডেপুটি কমিশনাৰ হোজাই ডিষ্ট্ৰিক্ট পি অ' শংকৰদেৱ নগৰ আছাম পিন 7824-2 এইটো হৈছে তেওঁলোকৰ এড্ৰেছ এই এড্ৰেছটোত আপোনালোকে পঠিয়াব লাগিব হোজাই ডিষ্ট্ৰিক্টৰ পৰা প্ৰকাশিত হৈছে এডটো গতিকে আপোনালোকে এপ্লাই কৰিব বিচাৰে 45টা গাঁও প্ৰধানৰ পোষ্ট আপোনালোকে এপ্লাই কৰিব পাৰিব মাত্ৰ মেট্ৰিক পাছ কৰা হ'লে আপোনালোকে এপ্লাই কৰিব পাৰিব গতিকে বন্ধুবৰ্গৰ মাজত শ্বেয়াৰ কৰি দিব লগতে চেনেলটো ছাবস্ক্রাইব কৰিব একেবাৰে নাপাৰিব আজি ভিডিঅ'টো এইখিনি আছিল ধন্যবাদ